শ্ৰী শ্ৰী শিৱগীতা এবাৰ প্ৰাৰ্থনা কৰক আধাই পঢ়িছোঁ সৃষ্টি স্থিতি প্ৰলয় মোকে সেই ঈশ্বৰ বোলে পৰম ব্ৰহ্ম ভগৱন্ত গুৰু যিজনে জানিয়া মোৰ গৃহব বিভূতি সদা হৃদয়তে কৰে সদা ধ্যান এই ভৱ সংসাৰটো পাৱে পৰম পৰগতি আত্মবৃত্তিৰেকে নাহিয়ান যদিও বা সৰ্বভূতি আত্মাৰূপে অধিষ্ঠিত তথাপিতো জানিবা নিলিপ্ত সংসাৰ বিকাৰ যত সমস্ততে অনাসত মায়া মোহ নপখে আমাৰ মই হবিৰূপ চৰাচৰ বিশ্বনিত কৰি আছো সদায় সজন আমি খে দেৱতাই জানে মোক হাৰ বুলি ধীৰ বীৰ প্ৰশান্ত সুজন যি হবে হেন ৰূপে আমাক উপাসা কৰে মোৰ দৰে কনলাভ হবে লবিয়া শাস্ত্ৰৰ শান্তি পাৱে মহামুখ্য পদ বৃত্তিৰেকে কিছু নুই হুৱে দাস্য অনুৰূপে বন্য যেনে নানা ৰূপ লয় মোৰে জগতৰে হয় মাতটো ভাঙিছে এই অতিনে পতিত অগ্নি যেন কুৱে নিৰাকাৰ তেন মতে মোৰ পৰিচয় যেন দাস্যত ভিন্নে অগ্নি ভিন্ন ৰূপ ধৰি থাকে ময়ো ৰূপ ধৰো হে মতে সমস্ত হৰিয়ে মই আত্মাৰূপে প্ৰকাশো অন্ত আত্মা মই সৰ্বত্ৰ কিন্তু সদায় নিৰ্বিকাৰ সংসাৰ দুখাতীত নিৰ্লিপিত সকলো বিষয়ত হেন মহাজ্ঞানে যিটো চিন্তে সদায় মোৰ ৰূপ ইয়ে মুক্তি পাৱে স্বৰূপ শুদ্ধ শুদ্ধ বৰ্ণ মোৰ তমু গুণে নপখয় পৰম পুৰুষ ভগৱন্ত আকৌ যি বিজ্ঞানে জানে মোক স্বৰূপত অমিত স্বৰূপ ভাগ্যৱন্ত এই পথ বৃত্তিৰেকে কাৰোৰ পথ নাই আন যদি নহে পৰম পৰিজ্ঞান লভে যিটো মহাজ্ঞান সংসাৰক হুৰে টান তাৰ হুৱে অৱশ্যে মুখ্য হিৰণ্য গৰ্ভক পূৰ্বে সৃজন কৰি আছো চাৰি বেদ কৰিছো অপন্ন সতনীয় ইসময়ে পুৰাণ পুৰুষ বোলে উপাসয় যিটো মহাত্ৰত্ন কাল গাহন্তে সিটো মুকুতি লভয় জানো পৰম প্ৰশান্তিত লাভ কৰে ভৱ ভয় নাশ কৰি পৰলোক বিত্ত সঞ্চয় মায়া মোহ দধি সুখে তোৰে
ই ৰূপে যি ভক্তি নৰে কামাৰো তোক জানে নুভুঞ্জয় সংসাৰ নিকাৰ পৰিশেষে যি বিজ্ঞানী কামাতে বিলীন হুৱে মহামুখ্য মিলয় তাহাৰ শিৱ গীতা মহাতোত অনুবাদ কৰি মাতো জিতেন শিৱ দাসো কলো মহাক অভিলাষ যত অপৰাধ খেমি হেন জানি সাধু হব নধৰিবা দুখ জীৱা হয় মাত শিৱ এই ভাষ ভোক ভাকাম ঘুষি বিচাম শিৱৰাম সবা হ'লনে? হ'ব।